স্বাগতম জানাইছো মই অন্যতা ব্লগলৈ। আজি গৈ আছো আকৌ শিৱৰাত্ৰি চাবলৈ। আজি শিৱৰাত্ৰিৰ দ্বিতীয় দিন, আৰু দ্বিতীয় দিনাখনো আমি কেলে এৰি ন ইমান ওচৰতে থাকি, সেইকাৰণে আমি চবে গৈ আছো আৰু মোৰ পল্টন গৈ আছে দেখাইছো। আৰু ভিডিঅ'টো আপোনালোকে চাব, আজিতো আৰু ধামাকা বনাই দিম নিজৰ ঘৰৰ ওচৰতে। শিৱৰাত্ৰি পাতিছা কিয় হেৰি কৰিম ন, আপোনালোকে চাই থাকক, আপোনালোকৰ সকলো মই দেখাবলৈ চেষ্টা কৰিম। সেয়ে মন্দিৰ চাওক আমাৰ কিমান ধুনীয়া এইখিনিৰ পৰা জিলিকি আছে, আৰু ওচৰৰ পৰা চালেতো আৰু ভাল লাগে। সদায় আপোনালোকক কৈ আছোঁ সেইটো কথা মই। আৰু আজি আপোনালোকে ভিডিঅ'টো কাটি নিদিব চাই থাকক। আৰু আজি পূৰা ধামাকা ভিডিঅ' হ'ব, আজি পূৰা আমি ক'ত কি কৰোঁ কি আমি নিজে নাজানো, আপোনালোকে চাই থাকক। আমাৰ পূৰা পল্টন গৈছে আজি, পূৰা শিৱৰাত্ৰি উঠাই আনিব নেকি তাহাঁতি ঠিক নাই, আজি তেনেকৈ পজত গৈছে মানে। আৰু আজি দিনতে গৈছোঁ, পূৰা ধামাকা ভিডিঅ' হ'ব, দিনতে গৈছোঁ। আৰু ৰাতি একদম বহুত ৰাতিলৈকে চাই থাকিম আজি শিৱৰাত্ৰি, পূৰা চাম এই আমাৰ ধুন পূৰা ভিউ চলি আছে। আৰু আমি গৈ আছোঁ আনন্দমালাত উঠিব গৈছে সিহঁতে, এতিয়া গৈ আছোঁ। কোনে উঠি পাইছে কমেণ্ট কৰি জনাব, মই এবাৰে উঠিছিলোঁ দেই আৰু জীৱনত নুঠো, আৰু কাণত ধৰি আহিছোঁ। আমাৰ ধুনীয়া বন্ধুক ল'ব, বন্ধুক মাৰিব জানা নাই, মাৰিব জানা জানো কোৱা। দন্তি তোমালৈ গৈছো দেই।
ঠেলা হেঁচা গৈ আছো আৰু আমি ঠেলি হেঁচা গৈ আছো নহয় এইবিলাক কিনিছে আৰু বৰ্তক চন্দক কিনিছে এইবিলাক আৰু আমি ঠেলা হেঁচা গৈ গৈ আছো আজি ভিডিঅ' চাই লওক কিমান ভি আছে যাবলৈ ৰাস্তা নাইকিয়া হৈ গৈছে আমাৰ ৰখি থাকিবলৈ জেগা নাই এনেকুৱা ভি হৈছে কেনেকৈ লাগিছে আইচক্ৰীম খাই চেঁচা চেঁচা লাগিছে মুখখন চা এইটো চাইডৰ পৰা খুৱাই দিছো কামুৰি দিয়া কামুৰি দিয়া চকলেট সেইটো চকলেট কামুৰি দিয়া কামুৰি দিয়া মুখখন চা মুখখন চা লাগে শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ আজি শিৱৰাত্ৰি শেষৰ দিন আজি শেষৰ দিনা আমি ঘূৰি দিলোঁ নমাই না আজি গুৱাহাটী মেলা শেষ হ'ল আৰু আমি ঘৰলৈ এতিয়া উভতি গৈছোঁ গুৱাহাটী মেলা শেষ হ'ল আৰু একগাল বস্তু কিনি ল'লোঁ